Hello everyone, welcome back to our channel Assam Direct Recruitment 2022 by Bharat Rajanitik Vyavastha aru Sangbidhanor kichu guruttopurno prashno uttor alochona koru ha jodi amar video bilak saibare bhal pai tele online open school for free education channel to subscribe kori dibo thik ase aji amar prothom prashno tole agbaru je amar prothom prashno to hoise bharatiya sangbidhanot mot kiman ta oddhay ase অপশন আছে এ 20টা বি 22টা সি 24টা ডি 27টা ইয়ার শুদ্ধ উত্তরটো হল ভারতীয় সংবিধানত মোট 22টা অধ্যায় আছে ভারতীয় সংবিধানত মোট 22টা অধ্যায় আছে আর নেক্সট প্রশ্ন হল মুছিছো নেক্সট প্রশ্ন হল দুই নম্বর প্রশ্ন ভারতীয় সংবিধানত মোট কিমানটা অনুচ্ছেদ আছে অপশন আছে এ 310টা বি 395টা সি 322টা ডি 397টা ইয়ার শুদ্ধ উত্তর হল ভারতীয় সংবিধানত মোট 395টা অনুচ্ছেদ আছে মোট 395টা অনুচ্ছেদ আছে শুদ্ধ উত্তর হল 395 নেক্সট প্রশ্ন ভারতীয় সংবিধানত মোট কিমানটা অনুসূচী আছে অপশন আছে 8টা অপশন বি হল 10টা অপশন সি হল 15টা অপশন ডি হল 22টা ভারতীয় সংবিধানত মোট 10টা অনুসূচী আছে শুদ্ধ উত্তরটো হল 10 ভারতীয় সংবিধানত মোট 10টা অনুসূচী আছে নেক্সট প্রশ্ন 6 নম্বর প্রশ্নটো হল ভারতীয় সংবিধানত ধর্ম নিরপেক্ষ শব্দটো ধর্ম নিরপেক্ষ শব্দটো সংযোগ ঘটোৱা হয় এ 42তম সংশোধনীৰ জৰিয়তে বি 62তম সংশোধনীৰ জৰিয়তে সি 63তম সংশোধনীৰ জৰিয়তে ডি 99তম সংশোধনীৰ জৰিয়তে শুদ্ধ উত্তৰ হ'ল 42তম সংশোধনীৰ জৰিয়তে ধর্ম নিরপেক্ষ শব্দটো সংযোগ কৰা হৈছিল 1976ত 42তম সংশোধনীৰ জৰিয়তে ধর্ম নিরপেক্ষ শব্দটো সংযোগ কৰা হৈছিল নেক্সট প্রশ্ন কোনখন রাষ্ট্রত ডি নাগরিকত্বৰ সুবিধা আছে অপশন আছে এ ভাৰত বি আমেরিকা সি অসম ডি ওপৰৰ এটা নহয় শুদ্ধ উত্তৰটো হ'ল আমেরিকাত ডি নাগরিকত্বৰ সুবিধা আছে আমেরিকাত যোনখন ৰাজ্যত বাস কৰে সেইখন ৰাজ্যৰো নাগৰিকত্ব পায় আৰু ইউএছএ বুলি ফেলেও নাগৰিকত্বৰ সুবিধা লাভ কৰে দুটা নাগৰিকত্বৰ সুবিধা আছে নেক্সট প্রশ্ন নাগরিক শব্দটো ক'ৰ পৰা উৎপত্তি হৈছে অপশ্যন আছে ক গ্ৰীক নাগৰাষ্ট্ৰৰ পৰা বি লেটিন শব্দৰ শিক্ষাৰ পৰা লেটিন শব্দ চচিয়াৰ পৰা ওপৰৰ এটা নহয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ল এ গ্ৰীক নাগৰাষ্ট্ৰৰ পৰা নাগৰিক শব্দটোৰ উৎপত্তি হৈছে নেক্সট প্ৰশ্ন ৰাজনীতি বিজ্ঞানৰ পিতৃ বুলি কোৱা হয় অপশ্যন আছে এ লাস্কিক বি এৰিষ্টটলক সি প্লেটোক ডি ৰুছক ইয়াৰ শুদ্ধ উত্তৰ হ'ল ৰাজনীতি বিজ্ঞানৰ পিতৃ বুলি এৰিষ্টটলক কোৱা হয় শুদ্ধ উত্তৰ হ'ব বি এৰিষ্টটল নেক্সট প্ৰশ্ন হ'ল ভাৰতীয় সংবিধানৰ মৌলিক অধিকাৰ কোনটো অধ্যায়ৰ অন্তৰ্গত ভাৰতীয় সংবিধানৰ মৌলিক অধিকাৰ হ'ল কোনটো অধ্যায়ৰ অন্তৰ্গত ইয়াৰ শুদ্ধ উত্তৰটো হ'ব তৃতীয় অধ্যায়ৰ অন্তৰ্গত মৌলিক অধিকাৰসমূহ তৃতীয় অধ্যায়ৰ অন্তৰ্গত শুদ্ধ উত্তৰ হ'ব এ তৃতীয় অধ্যায়ত মৌলিক অধিকাৰসমূহৰ বিষয়ে উল্লেখ আছে ভাৰতীয় সংবিধানৰ তৃতীয় অধ্যায়ত নেক্সট প্ৰশ্ন ভাৰতৰ সংসদৰ নিম্ন সদনত কিমান চনৰ 14 মে'ত মানৱ অধিকাৰ আয়োগ বিধেয়ক উত্থাপন কৰা হৈছিল অপশ্যন আছে 1992 চনত বি 1993 চনত চি 1994 চনত ডি 1995 চনত ইয়াৰ শুদ্ধ উত্তৰটো হ'ল 1992 চনত মানৱ অধিকাৰ আয়োগ বিধেয়ক উত্থাপন কৰা হৈছিল 1992 চনত আছিল নেক্সট প্ৰশ্ন দা ফ্ৰেন্স ডিক্লেৰেশ্যন অন দ্য ৰাইটছ অফ মেন স্বাক্ষৰিত হৈছিল অপশ্যন আছে এ 1748 চনত
বি 1789 চনত, চি 1776 চনত, ডি 1215 চনত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল 1799 চনত, বি অপশ্যনটো শুদ্ধ উত্তৰ। 1789 চনত ফ্ৰেন্স ডিক্লেৰেশ্যন ঘোষণা কৰা হৈছিল। নেক্সট প্ৰশ্ন মানৱ অধিকাৰৰ উৎস হৈছে এ ভিয়েনা ঘোষণা পত্ৰ 1993, বি মানৱ অধিকাৰ সুৰক্ষা আইন 1993, চি মানৱ অধিকাৰৰ সাৰ্বজনীন ঘোষণা পত্ৰ 1948, ডি ব্ৰিটিছ অধিকাৰ বিধেয়ক 1699। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল ডি ব্ৰিটিছ অধিকাৰ বিধেয়ক 1699। নেক্সট প্ৰশ্ন, প্ৰজা ছ'চিয়েলিষ্ট দলৰ নেতৃত্ব কোনে দিছিল? অপশ্যন আছে ৰাজা ৰামমোহন ৰায়ে, বি মোৰাৰজী দেশায়ে, চি ৰামমোহন লোহিয়াই, ডি মহাত্মা গান্ধীয়ে। প্ৰজা ছ'চিয়েলিষ্ট দলৰ নেতৃত্ব দিছে ৰামমোহন লোহিয়াই। শুদ্ধ উত্তৰ হ'ব ৰামমোহন লোহিয়াই প্ৰজা ছ'চিয়েলিষ্ট দলৰ নেতৃত্ব দিছিল। নেক্সট প্ৰশ্নটো হ'ল মানসিকভাৱে বিকাৰগ্ৰস্ত ব্যক্তিৰ অধিকাৰ চুক্তিপত্ৰ গ্ৰহণ কৰা হৈছিল। অপশ্যন আছে 1917 চনত, বি অপশ্যন আছে 1971 চনত, চি অপশ্যন আছে 1972 চনত, ডি অপশ্যন আছে 1973 চনত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল 1972 চনত মানসিকভাৱে বিকাৰগ্ৰস্ত ব্যক্তিৰ বাবে অধিকাৰ চুক্তিপত্ৰ গ্ৰহণ কৰা হৈছিল। মানসিকভাৱে বিকাৰগ্ৰস্ত ব্যক্তিৰ অধিকাৰৰ বাবে এই পত্ৰ গ্ৰহণ কৰা হৈছিল। 14 নম্বৰ প্ৰশ্ন, ৰাষ্ট্ৰসংঘই শিশু অধিকাৰ সম্পৰ্কীয় ঘোষণা পত্ৰ গ্ৰহণ কৰিছিল। অপশ্যন আছে 1976 চনত, বি অপশ্যন আছে 1949 চনত, চি অপশ্যন আছে 1959 চনত, ডি অপশ্যন হ'ল 1975 চনত। ইয়াৰ শুদ্ধটো হ'ল 1959 চনত ৰাষ্ট্ৰসংঘই শিশু অধিকাৰ সম্পৰ্কীয় ঘোষণা পত্ৰ গ্ৰহণ কৰিছিল। 1959 চনত শুদ্ধটো হ'ব 1959 চনত। নেক্সট প্ৰশ্ন, 15 নম্বৰ প্ৰশ্ন হ'ল ভাৰতীয় সংবিধানে সমৱৰ্তী সূচীত কেইটা বিষয় ৰাখিছে? অপশ্যন আছে এ 97টা, বি 66টা, 66টা, চি 47টা, ডি 100টা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব সমৱৰ্তী সূচীত মুঠ 47টা বিষয় অন্তৰ্ভুক্ত কৰা হৈছে। সমৱৰ্তী সূচী হৈছে ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে দুটাই গ্ৰহণ কৰিব পৰা যিটো সূচীত কাৰ্যসূচী বা যিবোৰ কাম ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰ দুটা চৰকাৰে কৰিব পাৰে। শুদ্ধ উত্তৰটো হ'ল 47টা। নেক্সট প্ৰশ্ন হ'ল ভাৰতৰ প্ৰধানমন্ত্ৰীক নিযুক্তি দিয়ে। অপশ্যন আছে এ ৰাজ্যপালে, বি ৰাষ্ট্ৰপতিয়ে, চি উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশে, ডি এটৰ্নি জেনেৰেলে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ভাৰতৰ ৰাষ্ট্ৰপতিক নিযুক্তি দিয়ে ৰাষ্ট্ৰপতিয়ে। শুদ্ধ উত্তৰটো হ'ব বি ৰাষ্ট্ৰপতিয়ে প্ৰধানমন্ত্ৰীক নিযুক্তি দিয়ে। নেক্সট প্ৰশ্ন, মহাত্মা গান্ধীৰ নেতৃত্বত আইন অমান্য আন্দোলন আৰম্ভ হয়? অপশ্যন আছে এ 1920 চনত, বি 1930 চনত, চি 1906 চনত, আৰু ডি 1905 চনত। শুদ্ধ উত্তৰটো হ'ব 1930 চনত, 1930 চনত আইন অমান্য আন্দোলন আৰম্ভ হৈছিল। নেক্সট প্ৰশ্ন, গান্ধীজীয়ে দাণ্ডী যাত্ৰাত মুঠ কিমান কিলোমিটাৰ খোজকাঢ়ি গৈ লোণ আইন ভংগ কৰিছিল? অপশ্যন আছে 243 কিলোমিটাৰ, বি 140 কিলোমিটাৰ, চি 240 কিলোমিটাৰ, ডি 120 কিলোমিটাৰ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল গান্ধীজীয়ে 240 কিলোমিটাৰ খোজকাঢ়ি গৈ লোণ আইন ভংগ কৰিছিলে 240 কিলোমিটাৰ শুদ্ধ উত্তৰ। নেক্সট প্ৰশ্ন, সংবিধান সভাৰ প্ৰথম অধিৱেশন অনুষ্ঠিত হৈছিল? অপশ্যন আছে এ 1946 চনৰ 20 ফেব্ৰুৱাৰীত, বি 1946 চনৰ 9 ডিচেম্বৰত, চি 1946 চনৰ 5 ছেপ্টেম্বৰত, ডি 1946 চনৰ 9 ডিচেম্বৰত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1946 চনৰ 5 ছেপ্টেম্বৰত সংবিধান সভাৰ প্ৰথম অধিৱেশন অনুষ্ঠিত হৈছিল। এণ্ড থেংক ইউ ফৰ ৱাটছিং, লগ পাম নেক্সট ভিডিঅ'ত।